নমস্কার জানাই মোৰ চেনেললৈ আপোনালোকক স্বাগতম জানাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকলৈ ব্ৰেডৰ এটি সুন্দৰ ৰেচিপি, ব্ৰেড পোলাও ৰেচিপি। অতি সুন্দৰ আৰু অতি সহজ ৰেচিপি। চাওঁচোন আহক কিদৰেনো মই ব্ৰেড পোলাও বনাইছোঁ। প্ৰথমতে মই ছপিচ ব্ৰেড লৈছোঁ, এনেকুৱা পিচ ছপিচ লৈছোঁ। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ব্ৰেড ল'ব পাৰিব। তাৰপিছতে মই এখন টেৱা পাতি তাতে ব্ৰেডখিনি সেকি লৈছোঁ। সেয়া ব্ৰেড পিচ মই সেকা হৈ গৈছে। তাৰপিছতে মই ব্ৰেড পিচ এখন ছুৰীৰ সহায়েৰে মই সৰু সৰু পিচ কৰি ল'ম। কেতিয়াবা আবেলি চাহকাপৰ লগত খাবলৈ এনেকুৱা মুখৰোচক কিবা এটা খাবলৈ মন যায়, সেয়েহে মই আজি ব্ৰেডৰ এনেদৰে এটি ব্ৰেড পোলাৰ ৰেচিপি বনাইছিলোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু মই এয়া পিচ পিচ কৰি হৈ গৈছে। অন্যহাতে মই এখন কেৰাহী পাতি তাতে এক চামুচ ৰিফাইন অইল দি দিছোঁ আৰু কেইটামান জিৰা দি দিছোঁ। লগতে কেইটামান দিম মই ইয়াতে ক'লা জিৰা দি দিছোঁ, এচামুচ নহয়, আধা চামুচতকৈও কম মই ক'লা জিৰা দিছোঁ। তাৰপিছতে ইয়াত মই ভেজিটেবল হিচাপে লৈছোঁ এয়া ৰচুন লৈছোঁ, পিঁয়াজ লৈছোঁ, বিলাহী, কেপচিকাম, গাজৰ আৰু কেঁচা জলকীয়া। এইখিনি মই ইয়াতে কেৰাহীত তেতিয়া মই দি দিম। অতি সহজ ৰেচিপি কিন্তু খাবলৈ বহুতেই টেষ্টি। তাৰপিছতে মই নহৰুখিনি দিছোঁ, পিঁয়াজ দিয়াৰ পিছত নহৰু দিলোঁ, অলপ দেৰি লৰাম মই। একেবাৰে সিজিব নালাগে, জাষ্ট অকণমান কালাৰটো চেঞ্জ হোৱাৰ পিছত বাকী চব্জিখিনি মই দি দিম। এতিয়া মই গাজৰ, কেপচিকাম আৰু যিকেইটা মই দুটা মই বিলাহী লৈছিলোঁ সৰু সৰু, বিলাহী দুটা মই তাতে দি দিছোঁ। এতিয়া সুন্দৰকৈ লৰাইছোঁ। লৰোৱাৰ পিছত মই সোৱাদ অনুসৰি দি দিছোঁ নিমখ আৰু মই দিছোঁ জিৰা। মই ভাজি লৈ গুড়ি কৰি ৰাখিছিলোঁ জিৰা পাউডাৰ মই তাতে দিছোঁ আৰু কাশ্মীৰী মিৰ্চ এচামুচ দি দিছোঁ। এতিয়া মই সুন্দৰকৈ লৰাম। তাৰপিছত সিজিবৰ কাৰণে অকণমান দেৰি মই ৰাখি দিম, 5 মিনিটো নহয়, ঠিক 3 মিনিটমান মই ইয়াতে সিজিবৰ কাৰণে এতিয়া ঢাকোন লগাই দিম। আকৌ মই ঢাকোনখন উদঙাই চাইছোঁ। এতিয়া মোৰ এই আধা সিজা হৈ গৈছে। এতিয়া মই এয়া চাইছোঁ আধা সিজা, পূৰা সিজি যোৱা নাই, আধা সিজা হৈছে, আধা সিজাতকৈ অলপ বেছি হৈছে, মানে খাব পৰা হৈছে আৰু। এতিয়া মই আৰু অকণমান দেৰি ঢাকোন মাৰি দিম 5 মিনিটৰ কাৰণে। এয়া ঢাকোন উদঙাই চাই মই ইয়াতে এড কৰিছোঁ 1 চামুচ টমেট' চচ, তাৰপিছতে দিম মই 1 চামুচ চয়া চচ 1 চামুচ দি দিছোঁ। সুন্দৰকৈ লৰাইছোঁ, চাওক কিমান সুন্দৰ লাগিছে দেখিবলৈ। আৰু অতি সুন্দৰ ৰেচিপি, খাবলৈ বহুত ভাল লাগে। এতিয়া মই ইয়াতে যিখিনি মই ব্ৰেড কেকি মই পিচ পিচ কৰি লৈছিলোঁ, ব্ৰেড পিচ ইয়াতে দিম। সুন্দৰকৈ লৰাই দিছোঁ, মিক্স কৰি দিছোঁ। হৈ গৈছে মোৰ ব্ৰেড পোলাও ৰেচিপি। এতিয়া মই লৰোৱাৰ পিছত মুৰিয়া হৈ গ'ল।
আপোনালোকে এনেদৰে বনাই ট্ৰাই কৰি চাব পাৰে, ভাল লাগিব নিশ্চয়। অকণমান ঢাকোন মাৰি আকৌ মই ঢাকোন লগাই এতিয়া মই ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি কৰিলোঁ। এয়া চাওক, মই এখন কাটা চামুচেৰে আপোনালোকক দেখাইছোঁ, কি সুন্দৰ ৰেচিপি, অতি ভাল, অতি সহজ, খাবলৈ বহুত ভাল। গতিকে যদি ভাল লাগিলে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ইমান দেৰি ধৈৰ্য্যৰে মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ জনাই আজিলৈ আহোঁ।